নামনি অসমৰ অন্যতম লোককৃষ্টি হথেলি। সুদীৰ্ঘ 61 বছৰ ধৰি নলবাৰী জিলাৰ গোবৰাদল ৰাজঘাটত পৰম্পৰা ৰক্ষা কৰি পালন কৰি অহা হৈছে হথেলি উৎসৱ। নলবাৰীৰ গোবৰাদল ৰাজঘাটস্থিত গোবৰাদল মিলন হাইস্কুল প্ৰাংগণত উদযাপন কৰি অহা সমন্বয়ৰ উজ্জ্বল নিদৰ্শন দাঙি ধৰা গোবৰাদল ৰাজহুৱা হথেলি উৎসৱ আৰু ৰঙালী বিহু সন্মিলনত গাঁওখনৰ ডেকা বুঢ়া সকলোৰে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। আধুনিকতা আৰু যান্ত্ৰিকতাৰ এই যুগত হথেলি উৎসৱৰ জনপ্ৰিয়তা হ্ৰাস হলেও গোবৰাদলকে ধৰি নলবাৰী জিলাৰ ভিন্ন প্ৰান্তত এতিয়াও যুৱ প্ৰজন্মই হথেলি সংস্কৃতি ধৰি ৰাখিবলৈ প্ৰয়াস কৰিছে। হথেলি উৎসৱৰ সৈতে সংগতি ৰাখি বিভিন্ন খেল ধেমালি প্ৰতিযোগিতা অনুষ্ঠিত হোৱাৰ লগতে পৰম্পৰাগত তেলগছ প্ৰতিযোগিতা অনুষ্ঠিত হয়। আবেলি হথেলি খোলাত বাঁহগছৰ তাওৰা স্থাপন কৰা হয়। হথেলি উৎসৱক লৈ গাঁওখনত দেখা যায় একানন্দমুখৰ পৰিৱেশ। আজি গোবৰদল গাঁৱৰ 61 সংখ্যক হথেলি উৎসৱ মহা উৎসৱ আমি পালন কৰি অহা হৈছে। আজি 61 বছৰ আগৰ পৰা এই উৎসৱটো পালন কৰা হৈছে। বিশেষকৈ হথেলি উৎসৱৰ এটা মহত্ব আছে, গতিকে আগৰ মানুহবিলাকে বাঁহৰ লগত তেওঁলোকৰ সমস্ত কৰ্ম বাঁহৰাজিৰ লগত জড়িত হৈছিল। গতিকে বিশেষকৈ এই উৎসৱটোৰ মূল উদ্দেশ্য হ'ল বাঁহ পূজা। গতিকে ইয়াত বাঁহক পাৰ বুলি কোৱা হয়, আগৰ পৰা চলি আহিছে এইটো। গতিকে বাঁহ পূজা আৰু আগৰ এটা কথা আছিল যে আগৰ মানে যোগাযোগৰ হেৰিবিলাক নাছিল, ৰাস্তা পদূলি তেনেই মানে হেৰি আছিল, দুৰ্বল আছিল। গতিকে মানুহবিলাকে বছৰৰ মূৰত এবাৰ লগ লাগিছিল। গতিকে আগৰ সেই চিন্তুক ভাৱনাযুক্ত মানুহবিলাকে তেওঁলোকে কি কৰিছিল, বছৰৰ মূৰত এবাৰ লগ লগাৰ কাৰণে এই মহোৎসৱবিলাক পালন কৰা হৈছিল। গতিকে তেওঁলোকে তেওঁলোকৰ আত্মীয় কুটুম আদিক ওচৰত থাকিও ৰাস্তা পদূলিৰ দুৰ্গমতাৰ কাৰণে তেওঁলোকে লগ লাগিব পৰা নাছিল আৰু বছৰৰ মূৰত এবাৰ লগ লাগিছিল, আৰু সেয়েহে এই উৎসৱবিলাক পালন কৰা হৈছিল। আৰু তেতিয়াৰ পৰা আজি 61 বছৰ আগৰ পৰা আমাৰ গোবৰদল গাঁৱৰ মানুহে এই উৎসৱটো পালন কৰি আহিছে। কৃষ্ণ, ধন্যবাদ।